আৰু মই এতিয়া আছো ব্ৰহ্মপুত্ৰৰ কাষত এ মোৰ পাছফালে ব্ৰহ্মপুত্ৰ আৰু হেয়া হৰাইঘাট দলং আপোনালোকে দেখিছে পাণ্ডুপুৰ হয় আৰু এতিয়া আমি আহিছিলোঁ মোৰ ফ্ৰেণ্ডজনীৰ ঘৰত হেয়া হিমাচু তাইৰ ঘৰত আহিছিলোঁ আৰু তাৰ আগত ভাত খালোঁ এতিয়া অলপ ফুৰিব আহিছোঁ ইয়াৰ ঠাণ্ডা কি গম পায় ইয়াৰ ঠাণ্ডা এই তাৰ তলত থকা ফেন কেইখন লাগে হেনো ঘৰত লগাব মোক জাহাজখন লাগে মই এখন পাব বনাম বুলি ভাবি আছো দেই ঠাণ্ডা দিছে এইবিলাকক জাহাজ পালে মানে উঠাই দিব ধুমধাম ফটো মাৰিছে গোটেইকেইটাই মোৰ বেক চাইডে ইয়াত পাণ্ডুপুৰ আৰু আমি ইয়াত সোমাবলৈ আহিছিলোঁ কিন্তু ইয়াত বিশেষ মানে কিবা কাম কৰি আছে সেইবাবে সোমাবলৈ নিদিলে সুধিছিলোঁ আৰু পাছত পাৰিলে দেখাম দিওঁ আপোনালোকে চাই দিওঁ ভাত খালোঁ এতিয়া দিলে চানা এইকেইটা এতিয়াও চানা খাবলৈ যোজ চব উঠাই আছোঁ উঠাই আছে দুইটাই ন চানা এজন আগতে খাই মেলি আজৰি আমি এতিয়া ৰুম যাবলৈ ওলালোঁ এহেঁতৰ ঘৰৰ পৰা আৰু এতিয়া বাই বাই নেকি বাই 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 জানছো বাই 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 বহুত দিন আমাৰ ৰিক্সাত উঠিছে মানে উঠা হয় ই ৰিক্সাত উঠা হয় কিন্তু এনেকুৱা ৰিক্সাত বহুত দিন উঠা নাই বহুত দিনৰ মূৰত উঠিছে কেনেকুৱা লাগিছে এহেঁতৰ ঘৰত মাহঁতে বহুত দিনৰ পৰা মাতি আছিল আৰু আহিব পৰা নাছিলোঁ আমি গোটেইকেইটা আৰু গোটেইকেইটা টাইমটো মিলা নাছিল নিজৰ বিজি কামত সেইবাবে আহিব পৰা নাছিল আৰু আজি পটককৈ টাইমটো মিলি গ'ল সেইবাবে আহি গ'লোঁ আৰু সেইটো খানাটো ভালকৈ খোৱা লাগিছে মাকে কেনেকুৱা লাগিলে মজা মজা লাষ্টত অহা আমাৰ মিঠাইও খুৱাই গৈছে এই ভিডিঅ'টো যদি তেওঁলোকৰ মাহঁতে চাই আছে তেন্তে আমাৰ ফালৰ পৰা বহুত ধন্যবাদ আৰু এতিয়া আমি ৰিক্সাত গৈ আছোঁ ৰুমলৈ গৈ আছোঁ আৰু আমাৰ মাথাখন ৰিক্সাত যদি ভাল পায় আজিৰ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাবলৈ নাপাহৰিব আজিলৈ বাই জয় অসম